এই ভিডিওটোত আমি চাৰ্কাৰ এক্ট অফ 1833 কি আছিলে চাওঁ। এইখনৰ মতে তেওঁলোকে কি কৰিছিলে, ইণ্ডিয়াত যোনটো তেওঁলোকৰ পাৱাৰবিলাক তেওঁলোকে ভাগ ভাগ কৰি থৈছিলে, গভৰ্ণৰ অফ বম্বে, গভৰ্ণৰ অফ মাদ্ৰাজ, গভৰ্ণৰ অফ বেংগল, এনেকুৱা কৰি পেলাই যোনটো তেওঁলোকে ভাগ ভাগ কৰি থৈছিলে, সেইটোক তেওঁলোকে কি কৰিলে, চেণ্ট্ৰেলাইজেশ্যন কৰিব লৈছিলে। সেইটো কাৰণে তেওঁলোকে কি কৰিছিলে, গভৰ্ণৰ জেনেৰেল অফ বেংগলক গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া কৰিছিলে, আৰু গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াকে গোটেই চিভিল আৰু মিলিটেৰী পাৱাৰখিনি দি দিয়া হৈছিলে। আৰু ইণ্ডিয়াত প্ৰথম গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আছিলে লৰ্ড উইলিয়াম বেণ্টিং। আৰু এই একখনৰ জৰিয়তে তেওঁলোকে কি কৰিলে, চাৰ্টাৰ এক্ট অফ 1833 মতে এইখন এখন আগৰ যোনখন এক্ট আছিলে এই একখন এখন পেৰেণ্ট এক্ট কৰি পেলালে। আৰু সেইটো কাৰণে আগৰ যোনবিলাক ল' আছিলে সেই ল'খিনিক ৰেগুলেশ্যন কৰিলে, আৰু এইখনৰ কৰিলে কি, এইখিনি এখন এক্ট কৰি পেলালে। ইয়াৰ যোনখিনি ৰুল আছিলে চাৰ্টাৰ এক্ট অফ 1833, ইয়াৰ ৰুলখিনি তেওঁলোকে এক্ট কৰি পেলালে। তাৰমানে কি হ'ল, এই এখন এটা চুপ্ৰিম পাৱাৰৰ টাইপ, বাকীকেইখন এক্টত এখন চুপ্ৰিম এক্ট হৈ যোৱাৰ লগে লগে এইখনেই গোটেই পাৱাৰখিনি ইউজ কৰিব পাৰিব এইখনৰ মতে। আৰু তেওঁলোকে কি কৰিলে, ইষ্ট ইণ্ডিয়া কোম্পানীৰ যোনখিনি কমাৰ্চিয়েল এক্টিভিটি আছিলে সেইখিনি তেওঁলোকে শেষ কৰি এই গোটেই বডিটো, ইষ্ট ইণ্ডিয়া কোম্পানীটো এটা এডমিনিষ্ট্ৰেটিভ বডিলৈ, তেওঁলোকে পিয়'ৰলি এডমিনিষ্ট্ৰেটিভ বডিলৈ লৈ গৈছিলে। আৰু এই একখনৰ জৰিয়তে আৰু এটা পইণ্ট আছে, তেওঁলোকে এটা এটেম্প কৰিছিলে যে ইণ্ডিয়াত যোনখিনি চিভিল ছাৰ্ভেণ্ট বা ইণ্ডিয়ান যোনখিনি ইণ্ডিয়ানে ইয়াত কোম্পানীটোৰ আণ্ডাৰত চাকৰি কৰিছিলে তেওঁলোকক যাতে তাৰ পৰা উলিয়াই দিব পৰা নাযায়, এই আইনখনৰ জৰিয়তে তেওঁলোকে তেনেকুৱা এটা নিয়ম ইন্ট্ৰডিউচ কৰিব বিচাৰিছিলে। কিন্তু তেওঁলোকৰ যোনখিনি কোৰ্ট অফ ডাইৰেক্টৰ আছিলে সেইখিনি এই গোটেইটো নালিফাই কৰি দিছিলে, মানে সেইটো হ'বলৈ দিয়া নাছিলে।